মই তাই গোবৰটো চাই লওঁ, গোবৰটো থাকিলেও কনচেপ্ট নহয়, গোবৰ পিছদিনকেইটা ধুই দিয়ে না অকমান, একদম চিৰি হৈ নাই থকা যে তাই সেইটো সেইটো স্প্ৰেটোৰ নাম দি কোৱাতকৈ এনেকৈ কৰাটোৱেই ভাল নহয় নাই, চাৰ্ভিছটো মেইন ফিলিংছটোহে এক নম্বৰ কথা, ৰিচাৰ্জটো নাই হ'ব, ৰিচাৰ্জটো পৰি গ'ল যাব পাৰে নাই বেছি অকণমান সময় হয় ৰিচাৰ্জটো গুচি যায়, মই ৰাতিপুৱাৰ পৰাহে চিঞৰটো শুনিছোঁ, এতিয়া ভৰিকেইটা দাঙি দিয়কচোন, দুইটা ভৰি ওপৰলৈ দাঙি দিয়ক, পূৰা দাঙক ছাগলজনী ফিটিং হৈ দিয়া নাই, ছাগলজনী ফিটিং হৈ দিয়া নাই এতিয়া হ'বনে, কিবা আকৌ সি একদম পুৰা হেৰি আছে বুলি ক'লে হিট, ছাগলজনী এতিয়া ইমান ভালকৈ হিট নাই, হিট নাই মানে কি ৰিচাৰ্জটো আপোনাৰ অলৰেডি গুচি গ'ল, এতিয়া কাম হ'ব নে হ'ব যোৱা বেছি সময় হ'লে হেৰিটো পুৰা আছে, জোৰ কাৰণে নামাৰিব সেইটো কাম নকৰিবই আৰু মই।